হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? প্ৰথমতে সকলোকে দীপাৱলীৰ বহুত বহুত শুভকামনা জনালোঁ। উইছ ইউ এ ভেৰি হেপী দিৱালী। ৰাতিপুৱাই আমাৰ কুমাৰে আকৌ শুই উঠি এয়া লাইট ফিটিং কৰাতহে লাগিলে আৰু। আমি তিতাবৰলৈ ওলাই গৈছিলোঁ মানুহজনী আৰু মই, ঘূৰি আহোঁতে এয়া আমাৰ ভিউৱাৰ এগৰাকী লগ পালোঁ, বহুত ভাল লাগিলে। ঘৰ পোৱাৰ পাছতে আমি সোনকালে খাই বৈ গা পা ধুই এয়া কামত লাগি গৈছোঁ আৰু। মানুহগৰাকীয়ে ৰংগলি বনাইছে আৰু ব্লাফিয়ে ধুনীয়াকৈ চাই আছে এয়া। ৱাও, ধুনীয়া লাগিছে। সৰু সুৰাকৈ আমাৰ ঘৰটো আৰু এনেকৈ সজালোঁ আজি, চাই লওক। হেপী দিৱালী! এয়া হৈ গ'ল আমাৰ ৰংগলি। তাৰপিছত এইফালে এনেকৈ চাকি দি দিলোঁ, লাইট দি দিলোঁ, দুটামান লাইট অৰ্ডিনাৰী অৰ্ডাৰ দি থৈছিলোঁ, পিছে নাপালেহি আৰু, বেড লাক। কিন্তু এনেকৈও পিছে দেখিবলৈ ভালেই লাগিছে, নিজৰ ঘৰটো সকলোৱে ভাল পায়েই, গতিকে আমিও আমাৰ নিজৰ ঘৰটো ভাল পাওঁ, ধুনীয়া লাগিছে। এফালে কুমাৰে আমাৰ শ্বৰ্ট ওপৰত দি আছেগৈ। সকলোকে দিৱালীৰ বহুত বহুত শুভকামনা জনাইছিলোঁ। হেপী দিৱালী! তাৰপিছত আমি ফটো মাৰিলোঁ ধুনীয়া ধুনীয়াকৈ, ছ'চিয়েল মিডিয়াত দিছোঁৱেই, ফেচবুকত দিছোঁ, আপোনালোকে চাই চাই ইনষ্টাগ্ৰামতো দিম। তাৰপৰা ফিফি জ্বলালোঁ, কলগছ জ্বলালোঁ, ফূৰ্তি কৰিলোঁ আৰু। আপোনালোকে যেনেধৰণে কৰে ভাল লাগে সঁচাকৈ দীপাৱলী দিন। আৰু আমাৰ ওচৰলৈ এয়া গুলু গুলু এটাও আহিলে চাবৰ কাৰণে, এয়া বৰমা আহিলে। তাৰপিছত আমি এয়া ওলাই আহিলোঁ ককা আইতাৰ ঘৰলৈ। আহি পালোহি, এয়া নিকি বহি আছে। তাৰপিছত আমি দুটাই অলপ ফূৰ্তি কৰিলোঁ এয়া। সৰু সৰু ভৰি বনালি, তাকেতো দেখাই নাই মই। আমাৰ নিকে গছ নিজে বনাইছে দেই, বৰ ধুনীয়া লাগিছে চাকি, বৰ ধুনীয়া চাকি বনালি দেই তই। কি বনাইছ এখন? ধুনীয়া লাগিছে। হৈ আছে, এতিয়া দিনটো কাম চাম কৰিলা, এতিয়া অকণমান শুইছে। ককাই আপোনালোকক উইচ কৰিছে হেপী দিৱালী, তাৰপিছত আইতাই কৈছে আমি বুঢ়া মানুহৰ এই ধূপ চুপ লগাই মম চম লগাই আমি হেপী দিৱালী কৰিছোঁ আৰু। জেঠাই অকণমান গাটো ঠিক নহয়, এয়া মানুহগৰাকীয়ে এয়া জেঠাই ওচৰৰ পৰা আহিছেগে। স্বাস্থ্য বাগৰ কথা দেখিছিলে, এতিয়া মানুহৰ অকল টকা পইচা কথা চিন্তা, টকা পইচা সদায় এতিয়া মোৰ এতিয়া টকা পইচা খাবলৈহে ককাৰ ওচৰতে এতিয়া আমি মানুহগৰাকী আৰু মই বহিলোহি। আগ স্বাত্ৰ একোকে নাপাওঁ ককাৰ কথাবিলাককে শুনি থাকোঁ। ভিডিঅ'টো ইমানতে সামৰি দিছোঁ, ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব। পুনৰবাৰ উইচ ইউ এ ভেৰি হেপী দিৱালী, বাই বাই ফ্ৰেণ্ডছ। এইবোৰ যদি তোমাৰ ভাৱ থাকে তেতিয়াহ'লে একদম ধুনীয়াকৈ চলি থাকিব পাৰিবা।